ছাত্রছাত্রীসকল আজি আমি সিনেখন আমি সম্পদৰ শ্ৰেণী বিভাজন সম্পৰ্কে আলোচনা কৰিছিলোঁ আজি আমি সম্পদৰ ব্যৱহাৰ আৰু সংৰক্ষণ সম্পৰ্কে আলোচনা কৰিবলৈ লৈছোঁ প্ৰাকৃতিক সম্পদসমূহ পৃথিৱীৰ সকলো ঠাইতে সমানে পোৱা নাযায় এতিয়া কিছুমান ঠাইত কিছুমান মৰুভূমি কিছুমান সাগৰীয় অঞ্চল আছে কিছুমান নদী উপত্যকা আছে তো সেই সকলো ঠাইতে সমানে আমি প্ৰাকৃতিক সম্পদসমূহ নাপাওঁ কিছুমান ঠাইত বেছিকৈ পোৱা যায় কিছুমান ঠাইত কমকৈ পোৱা যায় জনসংখ্যাৰ বৃদ্ধিৰ লগে লগে প্ৰাকৃতিক সম্পদৰ ব্যৱহাৰ দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে বৰ্তমান পৃথিৱীত দিনক দিনে জনসংখ্যা বৃদ্ধি হৈ গৈ আছে আৰু ইয়াৰ লগে লগে জনসংখ্যা বৃদ্ধি হোৱাৰ ফলত সম্পদসমূহৰ ব্যৱহাৰ দ্ৰুতগতিত বৃদ্ধি পাইছে ফলত কি হৈছে সম্পদসমূহ নাটনি হ'বলৈ ধৰিছে আৰু উন্নত দেশসমূহত এই সম্পদৰ উন্নত দেশবিলাকে কি কৰিছে এই সম্পদসমূহৰ অধিক মাত্ৰাত ব্যৱহাৰ কৰিছে আৰু যিবিলাক উন্নয়নশীল দেশ আছে ভাৰতৰ নিচিনা উন্নয়নশীল দেশসমূহে জনবিস্ফোৰণ অৰ্থাৎ জনসংখ্যা দ্ৰুতগতিত বৃদ্ধি পোৱাৰ কথা কৈছে জনবিস্ফোৰণৰ ফলত যত সমগ্ৰ বিশ্বজুৰি প্ৰাকৃতিক সম্পদ বিশেষকৈ অনবীকৰণযোগ্য সম্পদ নাইকিয়া হোৱাৰ এক ইংগিত বহন কৰিছে তো এই দুটা মেইনলি এই দুটা কাৰণত সম্পদবিলাক ক্ৰমে নাইকিয়া হৈ যোৱাৰ এটা ইংগিত এটা বহন কৰা দেখা গৈছে তো আমি সেইকাৰণে কি কৰিব লাগে সেয়েহে আমি সম্পদৰ সংৰক্ষণৰ ওপৰত গুৰুত্ব দিব অধিক গুৰুত্ব আৰোপ কৰিব লাগে সম্পদ সংৰক্ষণৰ অৰ্থ আমি জানিব লাগিব সম্পদ সংৰক্ষণ সাধাৰণতে কোনো ধৰণৰ বিনাশ আৰু অপব্যৱহাৰ নোহোৱাকৈ সম্পদৰ পূৰ্ণ ব্যৱহাৰ কৰা কাৰ্য তথা ধাৰণাকে সম্পদ সংৰক্ষণ বুলি কোৱা হয় বিনাশ মানে হৈছে নাইকিয়া হৈ যোৱা ধ্বংস হৈ যোৱা আৰু অপব্যৱহাৰ মানে হৈছে আমাৰ অদৰকাৰী আমি কিছুমান অদৰকাৰী কামত আমি যিবিলাক ব্যৱহাৰ কৰোঁ যিখিনি আমাক প্ৰয়োজন আমি তাৰ উপৰি এনেই আননেচেচাৰী ব্যৱহাৰ কৰাকে আমি অপব্যৱহাৰ বুলি কওঁ সাধাৰণ ক্ষেত্ৰত কি হৈছে কোনো ধৰণৰ বিনাশ কোনো মানে সম্পদখিনিত মানে এনেই ব্যৱহাৰ এনেই নষ্ট হৈ যোৱা নোযোৱাকৈ আৰু অদৰকাৰী কামত ব্যৱহাৰ নোহোৱাকৈ আমি যদি সম্পদখিনি আমাক যিখিনি কামত লাগে আমি সেইখিনিৰ পূৰ্ণ ব্যৱহাৰ কৰোঁ সেই তাকেই আমি কি বুলি কোৱা হয় সম্পদ সংৰক্ষণ বুলি কোৱা হয় অৰ্থাৎ সম্পদ সংৰক্ষণ মানে এইটো নহয় যে আমি সম্পদখিনি যিখিনিৰ প্ৰয়োজন সেইখিনি ব্যৱহাৰ নকৰি কিনে আমি এনেই অযথা সাঁচি ৰাখিছোঁ সেইটোও নুবুজায় সম্পদ সংৰক্ষণ মানে হৈছে আমাৰ যিখিনি প্ৰয়োজন আছে সেইখিনি আমি ব্যৱহাৰ কৰিছোঁ কৰি উঠি ভৱিষ্যতৰ কাৰণে যিটো সংৰক্ষণ মানে যিখিনি সাঁচি ৰাখিছোঁ সেইখিনিক আমি সম্পদ সংৰক্ষণ বুলি কোৱা হয় সেয়ে সম্পদ সমগ্ৰ বিশ্বজুৰি কিছুমান আপুৰুগীয়া জৈৱিক সম্পদ যেনে উদ্ভিদ আৰু প্ৰাণী সংৰক্ষণৰ বাবে বহু আঁচনি হাতত লৈছে আৰু বৰ্তমান চৰকাৰ হওক চৰকাৰী অনুষ্ঠান হওক বা বেচৰকাৰী অনুষ্ঠানসমূহে কি কৰিছে সম্পদ সংৰক্ষণৰ ক্ষেত্ৰত কিছুমান ব্যৱস্থা হাতত লৈছে আৰু এই ক্ষেত্ৰত আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়তো হৈছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো হৈছে আৰু স্থানীয় পৰ্যায়তো হৈছে এতিয়া আমাৰ কিছুমান ধৰা জন্তু মানে প্ৰাণী জন্তু যেনে বাঘ হাতী গঁড় এইবিলাক সংৰক্ষণৰ কাৰণে কিছুমান প্ৰকল্প লোৱা হৈছে ব্ৰাঘ্ৰ প্ৰকল্প হাতীৰ প্ৰকল্প বা ডলফিন তেনেকুৱা ধৰণৰ প্ৰাণীবিলাকৰ কাৰণে প্ৰকল্প কিছুমান হাতত লোৱা হৈছে তাৰোপৰি আৰু বিভিন্ন ধৰণৰ মূল্যৱান উদ্ভিদ সৰ্পগন্ধা ছালকুঁৱৰী কালমেঘ অৰ্জুন অগৰু এইবিলাক উদ্ভিদবিলাক সংৰক্ষণৰ কাৰণেও বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লোৱা হৈছে তো এই সম্পদ সংৰক্ষণৰ প্ৰয়োজনীয়তা সম্পৰ্কে আমি এতিয়া অধ্যয়ন কৰিব লৈছোঁ সমগ্ৰ বিশ্বজুৰি দ্ৰুত জনসংখ্যা বৃদ্ধি আৰু পাৰিৱেশিক সমস্যাৰ ফলত প্ৰাকৃতিক সম্পদৰ নিঃশেষ হ'বলৈ ধৰিছে গোটেই বিশ্বজুৰি কি হৈছে জনসংখ্যা বৃদ্ধিৰ ফলত আৰু বিভিন্ন ধৰণৰ পাৰিৱেশিক সমস্যা জনসংখ্যা বৃদ্ধি আৰু পাৰিৱেশিক সমস্যাৰ ফলত কি হৈছে সম্পদবিলাক ক্ৰমে নাইকিয়া হ'বলৈ ধৰিছে তো এনেকুৱা পৰিস্থিতিত বাবে গোটেই পৃথিৱীজুৰি বিভিন্ন পৰ্যায়ত মানে আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় আৰু আঞ্চলিক পৰ্যায়ত কি হৈছে পৰিৱেশ সুৰক্ষা আৰু সম্পদ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে
তো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ কি কি ব্যৱস্থা লোৱা হৈছে বা কোনবিলাক অনুষ্ঠানে ইয়াৰ কাৰণে আগবাঢ়ি আহিছে এটা হৈছে ICUN ICUNৰ ফুল ফৰ্মটো হৈছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ তাৰপাছত আহিব তোমাৰ WWF ফৰ নেচাৰ ইয়াৰ ফুল ফৰ্মটো হৈছে ৱৰ্ল্ড ৱাইড ফাণ্ড ফৰ নেচাৰ আৰু ৱৰ্ল্ড কনজাৰ্ভেশ্যন মনিটৰিং চেণ্টাৰ তাৰপাছত ৰাষ্ট্ৰীয় পৰ্যায় মানে আমাৰ নিজৰ দেশৰ কথা কৈছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায় বুলি ক'লে এজ এ হ'ল গোটেই পৃথিৱীত ৰাষ্ট্ৰীয় পৰ্যায়ত কি হৈছে ভাৰতত এটা মানে মন্ত্ৰালয় অৰ্থাৎ মিনিষ্টাৰ আৰু মিনিষ্ট্ৰী এটা কি হৈছে খোলা হৈছে মিনিষ্ট্ৰী অফ এজন মিনিষ্টাৰৰ আণ্ডাৰত থাকে এই গোটেই দপ্তৰ হেৰিখিনি বিষয়খিনি মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ আৰু তাৰোপৰি আৰু কি আছে ইণ্ডিয়ান নেশ্যনেল অফ ফৰেষ্ট্ৰী ৰিচাৰ্চ এণ্ড এডুকেশ্যন ৰাষ্ট্ৰীয় পৰ্যায়ত এই দুটা অনুষ্ঠানে আমাক পৰিৱেশ সুৰক্ষাৰ ক্ষেত্ৰত সহায় আগবঢ়াইছে ইয়াৰ পাছত আহিব বেচৰকাৰী সংৰক্ষণ অৰ্থাৎ ভাৰতবৰ্ষত কেইটামান বেচৰকাৰী সংৰক্ষণ হ'ব চৰি বেচৰকাৰী পৰ্যায় হ'ব লাগিছিল এটা হৈছে গ্ৰীণ পিচ ইণ্ডিয়া আৰু আনটো হৈছে ৱাইল্ড লাইফ ট্ৰাষ্ট তেওঁ পৰীক্ষাত এনেকুৱা ধৰণৰ মানে নাম আহিব পাৰে যে ভাৰতবৰ্ষত বেচৰকাৰী পৰ্যায়ত পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত কি কোন কোন সংগঠনে ব্যৱস্থা হাতত লৈছে আহিব পাৰে তেতিয়া আমি গ্ৰীণ পিচ ইণ্ডিয়া আৰু ৱৰ্ল্ড ট্ৰাষ্ট অফ ইণ্ডিয়া এই দুটা লিখিব লাগিব তাৰপাছত আহিব আমাৰ সম্পদ সংৰক্ষণৰ পদ্ধতিসমূহ বিভিন্ন ধৰণৰ পদ্ধতিৰে আমি সম্পদ সংৰক্ষণ কৰিব পাৰোঁ এক নম্বৰ পদ্ধতি হৈছে বিকল্প সম্পদৰ সন্ধান এতিয়া আমি কোনো এটা বস্তু বিকল্প পদ্ধতি বিকল্প মানে হৈছে আমি ভাত খাওঁ তো ভাতৰ সলনি আমি কি খাব পাৰোঁ ভাতৰ সলনি আমি ৰুটি খাব পাৰোঁ তো ভাতৰ বিকল্প হৈছে ৰুটি ঠিক সেইদৰে আমি সম্পদ সংৰক্ষণৰ ক্ষেত্ৰতো আমি কি ক'ব লাগিব এই বিকল্প সম্পদৰ সন্ধান ল'ব লাগিব অৰ্থাৎ যি মানে ইয়াত আমাক ভাত ৰুটিৰ কথা কোৱা নাই আমাক নবীকৰণযোগ্য যিবিলাক অনবীকৰণযোগ্য সম্পদ আছে যিবিলাক সম্পদ আমি এবাৰ ব্যৱহাৰ কৰাৰ পাছত আমি পুনৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ তো সেইবিলাক সম্পদৰ পৰিৱৰ্তে আমি নবীকৰণযোগ্য সম্পদ আমি ব্যৱহাৰ কৰিব লাগিব যেনে মানে যিবিলাক প্ৰাকৃতিক আমাৰ ইন্ধন আছে কয়লা খনিজ তেল সেইবিলাকৰ পৰিৱৰ্তে আমি সৌৰ শক্তি বতাহ শক্তি জলবিদ্যুৎ শক্তি এইবিলাক আমি ব্যৱহাৰ কৰি সম্পদ সংৰক্ষণ কৰিব পাৰোঁ তাৰপাছত হ'ল পুনৰাৱৰ্তন আমি মানে ৰিচাইকেলিং বুলি যিটো কয় অৰ্থাৎ যিবিলাক বস্তু আমাৰ এবাৰ ব্যৱহাৰ কৰা বস্তু মানে তাক বাৰে বাৰে ব্যৱহাৰ কৰিব পাৰোঁ আমি সেইটো হৈছে পুনৰাৱৰ্তন মানে অৰ্থাৎ এতিয়া আমি পলিথিনৰ বেগ প্লাষ্টিকৰ বটল এইবিলাক আমি এবাৰ ব্যৱহাৰ কৰিছোঁ তাক পেলাই দিলে সেইবিলাক পচি নাযায় সেইবিলাক আমি পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ আৰু যিবিলাক আমি যদি পেলাই থৈ দিওঁ তেতিয়াহ'লে আমাৰ সেই য'ত পেলাই থৈ দিওঁ সেই মাটিখিনি তাৰ পৰিৱৰ্তে আমি তাক ব্যৱহাৰ কৰাটোৱেই উচিত তো ইয়াৰ যোগেৰে আমি পুনৰাৱৰ্তনৰ যোগেৰেও আমি সম্পদ সংৰক্ষণ কৰিব পাৰোঁ নেক্সট আহিব অভিযোজন বা নৱপ্ৰচলন এতিয়া আমাৰ ধৰ ৰাসায়নিক সাৰ ৰাসায়নিক কীটনাশক দ্ৰব্য এইবিলাক ব্যৱহাৰ কৰাৰ ফলত মাটিৰ এইবিলাক সাৰ মানে প্ৰয়োগ কৰাৰ ফলত মাটিৰ প্ৰভাৱ নষ্ট হয় তাৰ পৰিৱৰ্তে আমি জৈৱ সাৰ জৈৱ কীটনাশক যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ মাটিখিনিও আমাৰ কোনো ধৰণৰ ঋণাত্মক প্ৰভাৱ নপৰে তাৰ উপৰি আমাৰ খেতি বাতিও ভাল হ'ব তাৰপাছত আহিব আমাৰ চাৰি নম্বৰটো হৈছে বৰ্জিত দ্ৰব্যৰ পৰিমাণ হ্ৰাস এতিয়া আমি কোনো এটা বস্তু ব্যৱহাৰ মানে বনাব যাওঁতে কিছুমান বৰ্জিত পদাৰ্থ কিছুমান ওলায় তো আমি সেই যিখিনি বৰ্জিত পদাৰ্থ আছে সেইখিনি আমি পেলাই নিদিয়ে আমি তাৰ পৰা আমি কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ কুটিৰ মানে ক্ষুদ্ৰ উদ্যোগ কিছুমান গঢ়ি তুলিব পাৰোঁ সেইটো হৈছে
বৰ্জিত পৰিমাণ যিটো মানে বৰ্জিত দ্ৰব্যৰ পৰিমাণটো আমি তাৰ সেইদৰে হ্ৰাস কৰিব পাৰোঁ, তাৰ ফলত আমাৰ সম্পদৰ সংৰক্ষণ হয়। নেক্সট আহিব জ্ঞান আৰু শিক্ষাৰ সম্প্ৰসাৰণ। আমি জনসাধাৰণৰ মাজত শিক্ষাৰ জ্ঞানৰ শিক্ষাৰ সম্প্ৰসাৰণ কৰি সম্পদ আমি কিদৰে মিতব্যয়িতাৰে মানে আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু ইয়াক কেনেকৈ সংৰক্ষণ কৰিব পাৰোঁ জনসাধাৰণৰ ওচৰত আমি জনাব পাৰোঁ। নেক্সট আহিব পৰিৱেশ সম্পৰ্কীয় আইনৰ কাৰ্যকৰীকৰণ। আমাৰ যিবিলাক চৰকাৰে পৰিৱেশ সম্পৰ্কীয় পৰিৱেশৰ সম্বন্ধে কিছুমান আইন হাতত লৈছে, মানে আইন কি কৰি গ্ৰহণ মানে বনাইছে, তো এই আইনবিলাক আমি কঠোৰভাৱে আমি তাক কটকটীয়াভাৱে আমি মানি চলিলে আমাৰ সম্পদৰ সংৰক্ষণৰ ক্ষেত্ৰত সহায়ক হ'ব। নেক্সট আহিছে আমাৰ সম্পদৰ ভঁৰালৰ সঠিক মূল্যায়ন। আমি সম্পদৰ ব্যৱহাৰ যাতে মানে ভৱিষ্যতে যাতে আমি কোনো ধৰণৰ যাতে ভৱিষ্যতে যাতে আমাৰ কোনো সম্পদ মানে নিঃশেষ হৈ নাযায় তাৰ কাৰণে আমি বৰ্তমান আমি মিতব্যয়িতাৰে আমি কি কৰিব লাগিব সম্পদৰ ব্যৱহাৰ কৰিব লাগিব আৰু সম্পদৰ ভঁৰালটো মানে ভৱিষ্যতে মানে আমি কি অনুপাতত আমি ব্যৱহাৰ কৰিলে সম্পদখিনি বাচি থাকিব সেই সম্পৰ্কে আমি চালি জাৰি চাব লাগিব। নেক্সট আহিছিল আমাৰ সম্পদসমূহৰ ভৱিষ্যত প্ৰয়োজন নিৰ্ধাৰণ। সম্পদসমূহৰ ভৱিষ্যত প্ৰয়োজন নিৰ্ধাৰণ বুলি কৈছে, তো বৰ্তমান আমি ধৰি সম্পদ এটাৰ বৰ্তমান ব্যৱহাৰ আৰু ব্যৱহাৰ মান আৰু জনসংখ্যা বৃদ্ধিৰ প্ৰতি আমি লক্ষ্য ৰাখি আমি যদি ভৱিষ্যতৰ প্ৰতিটো চৰি ভৱিষ্যতৰ প্ৰয়োজনীয়তা মানে নিৰ্ণয় কৰোঁ তেতিয়াহ'লে কি হ'ব আমি সম্পদৰ অপচয় ৰোধ কৰিব পাৰিম আৰু বিকল্প সম্পদৰ উদঘাটনত আমাৰ ব্যৱস্থা হাতত ল'ব পাৰিম। ঠিক আছে, আমাৰ আজিৰ পাঠটো আলোচনা এইখিনিয়ে হ'ল। তোমালোকে কিতাপৰ পৰা ভালকৈ অলপমান পঢ়ি ল'বা, মই চমুকৈ বুজাই দিলোঁ আৰু।